কেইটানো কেইটা এটা দুটা তিনিটা চাৰিটা পাঁচটা নোৱাৰিম ৰ পাছত দিশীৰ পৰা আহিব কিন্তু আৰু যায় এটা দুটা এটা দুটা তিনিটা চাৰিটা পাঁচটা ছয়টা এই ছয়টা আছে তোহাতে সোমাই যাব ইয়াতে হাতীকিতে এবছৰ ধৰিয়ে উপদ্ৰৱ চলাই আছে আমি আচলতে আমি এইটোৰ কাৰণে দুখিত মানে আমি ফৰেষ্ট ডিপাৰ্টমেণ্টক ফোন কৰোঁ ফৰেষ্ট ডিপাৰ্টমেণ্টে আমাক এনেকৈ কয় কি মোৰ এতিয়া ডিউটি নাই এজনক ফোন কৰিলেহে তেনেকৈ কয় আমাৰ যিজন ৰেঞ্জাৰ বাইদেউ তেখেততো ফোনেই ৰিচিভ নকৰেই ফোন ৰিচিভ নকৰে তেখেতসকলে তাৰমানে কি কৰি আছে আমাৰ মানে এই সুৰক্ষিত দিয়াৰ কাৰণে তেখেতসকলে তাৰমানে ইয়াত ডিউটি কৰা নাই নেকি তেখেতসকলে কিহৰ কাৰণে ডিউটি কৰি আছে আমাৰ অন্ততো হেল্প কৰি দিব লাগে আমাৰ কিমান যথেষ্টখিনি ক্ষতিসাধন হৈছে আজি এবছৰে এতিয়া আমিতো বহুতখিনি আমিহে ভুক্তভোগী আমি কিমান মানে কষ্টত আছোঁ তেখেতসকলে কোনো ধৰণৰ গুৰুত্ব নিদিয়ে আমি ফোন কৰিলে কয় কেৱল আমাৰ হেৰি ডিউটি নাই ডিউটি নাই তেখেতসকলে যদি ডিউটি নাই বুলি কয় আছে আমাৰ নলবাৰী ডিষ্ট্ৰিকৰ পৰা আপোনালোকে ফৰেষ্ট ডিপাৰ্টমেণ্ট নাই বুলি উঠাই দিয়ক আমি তেতিয়াহে আমি কিবা নিজেতো এটা ষ্টেট ষ্টেটমেণ্ট ল'ব পাৰিম না সেইটোৰ কাৰণে তেখেতসকলে আমাক হেৰি কৰি আছে অকল এটাই আহ্বান জনাই আছোঁ আৰু মানে কি আমাৰ যিজন মানে হেৰি মন্ত্ৰী আছে বনমন্ত্ৰী আছে আমাৰ নিজৰ ডিষ্ট্ৰিকৰে হয় মানে নলবাৰী জিলাৰে হয় তেখেতৰ অঞ্চলত যদি এনেকুৱা উপদ্ৰৱ চলাই থাকে তেখেতে অন্ততো অলপ গৃহীত ব্যৱস্থা ল'ব লাগে তেখেতে আহি কিনে আমাৰ এই পৰিৱেশটো অকণমান চাব লাগে এই বৰখানাজান গাঁৱৰ যিটো পৰিৱেশ হৈছে এই পৰিৱেশখিনি তেখেতে অলপ চাব লাগে নহ'লে আমি এতিয়া একদম মানে শংকিত হৈ আছোঁ আমি কেনেকৈ আছোঁ আমি ৰাতি টোপনি মাৰিব পৰা নাই আমাৰ এনেকুৱা পৰিৱেশ হৈ গৈছে আজি যোৱা বছৰৰ পৰা আমাৰ ইয়াত হাতীৰ বৰষেনাজানত উপদ্ৰৱ পৰি আছে আৰু গতিকে মই আজি প্ৰথমতে এই আমাৰ চেনেলৰ যোগেদি মই আপোনালোকক ধন্যবাদ জ্ঞাপন কৰিছোঁ কিয় আমি যিহেতু গাঁওবাসী ৰাইজ আমি প্ৰত্যেকবাৰ ফৰেষ্ট বিভাগক ফোন কৰে তেওঁলোকে কোনো ৰেচপণ্ড নিদিয়ে কালি মই নিজে মই হাত খৰা মই অকিদিন হৈ ঘৰত বিছনাত পৰি আছোঁ আমাৰ বৰ্ষানাজান গাঁৱৰ শ্ৰী অজিত ৰাজমংশী তেওঁ গাঁৱ প্ৰধান তেখেতে মোক ফোন কৰি কৈছে যে যগেন্দা আপোনাৰ খেতিপথাৰৰ সাত এটা হাতীৰ ধান খাই আছে মই বোলো মই কি কৰিম মইতো যাব নোৱাৰিম ৰাতি তোমালোকে কি ব্যৱস্থা কৰা তেতিয়া অজিত ৰাজমংশী আমাৰ গাঁৱৰ মোৰ মানুহ লৈ টৰ্চ লাইট আৰু বোমাৰে হাতীকেইটা আমাৰ অকণমান খেদিলে যা আমাৰ অলপমান যোৱাৰ পিছত আমাৰ বৰ্ষানাজান গাঁৱৰে মুন কলিতাৰ ঘৰৰ বাৰীত পুখুৰীত গোটেইটা হাতীয়ে সাতটা গা ধুই আকৌ নেক্সট আহি মোৰ নাম শ্ৰী যোগেন্দ্ৰ ডেকা মোৰ ধানত আহি এই ধানখিনি খাই আছে আৰু আজি ৰাতিপুৱা আমাৰ আজি ঠিক চাৰে চাৰিটামান বজাতে আমাৰ মানুহখিনি গাঁৱৰ মানুহ উঠিছে উঠি দেখা যায় ছয় সাতটা হাতীয়ে আকৌ ধানৰ পথাৰত ৰাস্তা ৰাস্তা আহি আমাৰ আপোনালোকে গম পাইছে এই পথাৰেদি মোৰ পিছফালৰ পথাৰেদি ধানখান্তি খচি নোহোৱা কৰি থৈ গৈছে আৰু আমাৰ অকণমান আগত ধানৰ যিটো উপদ্ৰৱ পৰিছে আপোনালোকে মোৰ ৰাইজে গম পাব এই চেনেলৰ যোগেদি মই এটা এই কথা অনুৰো অনুভৱ কৰিব বিচাৰিছোঁ আমাৰ অসমবাসী ৰাইজৰ হৈ যিহেতু আমাৰ ফৰেষ্ট বিভাগ এটা আছে এটা সুদক্ষ মন্ত্ৰী আছে তেখেতসকলে এনেকুৱা ধৰণৰ বিমুখ বা হতহাত ভুগি আছে আমি গম নাপাওঁ কিয় ৰাইজক তেওঁলোকে কোনো ধৰণৰ স সকাহ দিব পৰা নাই এই ডিপাৰ্টমেণ্টটোৱে হাতী হাতী আজি য বছৰৰ পৰা হাতীয়াত উপদ্ৰৱ পৰি আছে বৰখানাজন কটাকুছি ভলা কুছি কেন্দুকুছি আনকি আমাৰ আজি দুদিন আগত আমি কে নিউজত গম পাইছোঁ কেহৰুত দুটা পৰিয়ালৰ ঘৰ ভাঙি থৈ আহিছে এই দুদিন পিছত আহি আমাৰ বৰখানাজনত ঘৰ ভাঙিছে ইয়াৰে আগতে চাৰিমাহ আগত আমাৰ কটা কুছি আমাৰ তাৰ নামটো কি আছিল ৰতন কলিতাৰ ঘৰো ভাঙিছে এনেকুৱা ধৰণৰ যদি উপদ্ৰৱ হয় আমি গাঁওবাসী কি ধৰণে থাকিম কওকচোন আজি ফৰেষ্ট বিভাগে কোনো ধৰণৰ বিহিত ব্যৱস্থা লোৱা নাই মই কালি নিজে আমাৰ কি আমাৰ এইটো পৰিস্মিতা বাইদেউক মই নিজে ফোন কৰিছিলোঁ ৰেঞ্জাৰ বাইদেউক কিন্তু তেওঁ কোনো ধৰণৰ ৰেচপন্স নিদিলে ফোন নুঠালে নুঠাল দেখি কোনোবা এটা আহিয়ে মোক আৰু তেখেতসকলৰ ষ্টাফৰ এটা ফোন নম্বৰ দিলে ষ্টাফটোৰ ফোন নম্বৰ মাৰি মই তেখেতক অৱগত কৰাৰ পিছত তেখেতে কৈছোঁ যে আমাৰ এতিয়া বৰ্তমান ষ্টাফ নাই আপুনি যাই আছোঁ অলপ দেৰি হ'ব এনে কৰোঁতে কৰোঁতে আঠটা বজাতহে বৰখানাজান আহি পাইছে মই চাৰে ছয়টাতে ফোন মাৰিছোঁ তেখেতসকলে আঠটা বজাতহে আমাৰ এই বৰখানাজান আহি পাইছে এই যেতিয়া আমাৰ ৰাইজে খেদিছে হাতীকেইটা তেখেতসকলে এই আমাৰ এই কৃষ্ণগুড়া আশ্ৰমৰ কাষত তাকে যায় দুটা বোমা মাৰি হাতীকেইটা ভোলাগুছিৰ মোৱা হৈ গ'ল ৰাতি আৰু ভোলাগুছিত আমাৰ যিখন মহম্মদান মানুহ আছে তাৰ ল'ৰাকেইটাই বহু উপদ্ৰ কৰাৰ দিশা হাতীকেইটা আৰু বোমা চমা মাৰি অলপ খেদিলে খেদাৰিখা আজি ৰাতিপুৱা আৰু পথাৰত আহি আমাৰ বৰখানাজনকে এই ধৰণৰ ড্ৰেছিং হলতে উপদ্ৰৱ কৰিছে আপুনি বাতৰি পাব কেৱল এপত নিউজ এপ ডাউনলোড কৰিবলৈ